নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোত প্ৰথমতে স্বাগতম জনাইছোঁ। ডি চি অফিচৰ কিছুমান পদৰ এক্সাম ডেট ঘোষণা কৰিছে, তো ভিডিঅ'টোত কোনটো ডি চি অফিচৰ এক্সাম ডেট ঘোষণা কৰিছে, লগতে অন্যান্য কি কি বিভাগৰ এক্সাম ডেট তথা এডমিট কাৰ্ড আহিব, গোটেইখিনি আমি ভিডিঅ'টোত আলোচনা কৰিম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ডি চি অফিচৰ জুনিয়ৰ এছিষ্টেণ্ট এক্সামৰ কাৰণে আপোনালোকে আমাৰ এই বুকখন কিনিব পাৰে। যিখিনি চিলেবাছ অনুসৰি টপিক আমাক লাগে গোটেইখিনি ইয়াতে আপোনালোকে লাভ কৰিব, মাথো 100 টকাতে পাব। এই বুকখন ডেছক্ৰিপশ্যনত মই লিংক দি দিছোঁ, আপোনালোকে তাৰ পৰা কিনি ল'ব পাৰে। পিডিএফ ফাইলৰ পেমেণ্ট কৰাৰ লগে লগে আপোনালোকে ডাউনলোড কৰিব পাৰিব। তো যোৰহাট ডি চি অফিচৰ ফালৰ পৰা 8টা জুনিয়ৰ এছিষ্টেণ্টৰ পদ মুকলি হৈছিলে আৰু এইকেইটা পদৰ ৰিটৰ্ণ টেষ্টৰ ডেট ঘোষণা কৰিছে আৰু ৰিটৰ্ণ টেষ্টটো অনুষ্ঠিত হ'ব 7 ফেব্ৰুৱাৰী 2021। ক'ত হ'ব আপোনালোকৰ, সেই বিষয়ে আপোনালোকে এডমিট কাৰ্ডটো ডাউনলোড কৰিলে গম পাব। এডমিটত সেই বিষয়ে উল্লেখ থাকিব, কোন সময়ত উপস্থিত হ'ব লাগিব বা কোনটো চেণ্টাৰত আপোনালোকৰ এক্সাম পৰিছে সকলো গম পাব। আৰু অহা 1 ফেব্ৰুৱাৰীৰ পৰা আপোনালোকে এডমিট কাৰ্ডবিলাক ডাউনলোড কৰিব পাৰিব। তো আপোনালোকে যদি ইয়াৰ চিলেবাছটো চাব বিচাৰে, ইয়াতে মই এডভাৰ্টাইজমেণ্ট আৰু চিলেবাছৰ লিংক দি দিছোঁ। তো আমাৰ ৱেবছাইট assamjobsnews.inলৈকে আহিব, ইয়াতে সকলোবিলাক পাই যাব। তো এই ভেকেঞ্চিটোৰ কাৰণে অলৰেডি অনলাইন এপ্লাই হৈ থকা সময়তো মই আপোনালোকক কৈছিলোঁ। তো ইয়াতে জেনেৰেল ইংলিছৰ 72 নম্বৰ, জেনেৰেল নলেজ 50 নম্বৰ, কোৱান্টিটিভ এপ্টিটিউড 25 নম্বৰ আৰু কম্পিউটাৰ থিয়ৰী 50 নম্বৰ, লগতে লেংগুৱেজ স্কিল টেষ্ট, আছামিজ আৰু আল্টাৰনেটিভ ইংলিছ 50 নম্বৰ, মুঠ 250 নম্বৰ থাকিব। এই গোটেইখিনি টপিক আপোনালোকে আমাৰ ইবুকখনত লাভ কৰিব, যিখনৰ কথা মই অলপ আগতে ক'লোঁ, মাথো 100 টকা সেইখনৰ দাম। আৰু এইখিনি কোৱালিফাই কৰিলে আপোনালোকে ছেকেণ্ড ষ্টেজৰ এটা কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট দিব লাগিব। কম্পিউটাৰ প্ৰেক্টিকেল টেষ্টৰ ওপৰত কম দিনৰ ভিতৰত ভিডিঅ' আমাৰ চেনেলত আগবঢ়োৱা হ'ব, আপোনালোকে সেইবিলাক চাব পাৰিব ধুনীয়াকৈ ফ্ৰী। তো ইয়াৰ লগে লগে লেবাৰ কমিশনাৰেটৰ যি 36টা গ্ৰেড ফ'ৰৰ পোষ্ট আহিছিলে তাৰেও এক্সাম ডেট ঘোষণা কৰিছে, 7 ফেব্ৰুৱাৰী 2021তে হ'ব 11:00 পৰা 12 বজাৰ ভিতৰত। আৰু ইয়াতে আজিৰ পৰাই এডমিট কাৰ্ডবিলাক ডাউনলোড কৰিব পাৰিব বুলি অফিচিয়েলি উল্লেখ কৰিছিলে নিউজ পেপাৰ দিয়া এডভাৰ্টাইজমেণ্টটোত, কিন্তু এতিয়ালৈকে লিংক খোল খোৱা নাই। হয়তো আপোনালোকে ভিডিঅ'টো চোৱা মুহূৰ্তত লিংক খোল খাব পাৰে, আমাৰ ৱেবছাইট ভিজিট কৰিব, মই ডিছক্ৰিপশ্যনত লিংক দি দিম। যদি ডাউনলোড হোৱা লিংক আহিছে তেনেহ'লে আপোনালোকে ডাউনলোড কৰিব পাৰিব। আৰু ইয়াৰ এক্সামটো 7 তাৰিখে অনুষ্ঠিত হ'ব। তো এই ক্ষেত্ৰত আপোনালোকে নিজে চিন্তা কৰি ল'ব কোনটো এক্সাম দিয়াটো আপোনালোকে উপযুক্ত বুলি ভাবে। যদি বিশেষকৈ যোৰহাটৰ বন্ধু বান্ধৱীসকলৰো এই যিটো এই লেবাৰ কমিশনাৰ ইয়াৰ কাৰণে এপ্লাই কৰিছে, ভালদৰে চাই ল'ব। তাৰোপৰি অহাকালি আছে ESI আসামৰ গ্ৰেড 4বিলাকৰ এক্সাম। তো যদি কোনোবা বন্ধু বান্ধৱী এতিয়ালৈকে মিছ কৰিছে তেনেহ'লে সোনকালে এডমিটটো ডাউনলোড কৰি লওক আৰু অহাকালিৰ বাবে এক্সাম দিবলৈকে ৰেডি হওক। মাথো 1 ঘণ্টাৰ এক্সাম হয়, 11:00 পৰা 12 বজালৈকে অনুষ্ঠিত হ'ব। তো এই গোটেইবিলাক এক্সামৰ কাৰণে আপোনালোকে আমাৰ পৰা ইবুক পাব। জি কে ইংলিছ ছেকশ্যনটো বিশেষকৈ আমাৰ হাতত আছে, মেথছ আৰু ৰিজনিঙৰ কাৰণে আপোনালোকে ইউটিউব চেনেল বা অন্যান্য উৎসৰ পৰা ষ্টাডি কৰিব লাগিব। তো সকলোবিলাক লিংক ডেছক্ৰিপশ্যনত দিয়া হৈছে, আপোনালোকে চাই ল'ব। ধন্যবাদ।